हेलो गाइस আপোনালোকক স্বাগতম জনাইছো এটা নতুন ভিডিও লৈ আজি এটো আপুনি ব্যাকগ্ৰাউণ্ডটো চাই আছে এটো আমাৰ হল গণেশগুৰি ব্ৰাঞ্চ ও ইয়াতে আজি ঈদৰ কাৰণে অফাৰৰ কাৰণে আমি ভিডিও শুট কৰিব গৈ আছো আপোনালোকে ভিডিওটো এন্ডলৈকে চাব বহুতখিনি মোবাইলত ডিসকাউন্ট দিয়া হ'ব আৰু বহুত কিটা ষ্টক যোনবোৰ ফাঁসি আছে এবোৰ কমতো দিয়া হ'ব প্লাস যোনে আমি হোলসেলিংও কৰো যিকোনো দোকানীক যদি মোবাইল লাগে কম দামত হোলসেলিংৰ কাৰণে রিসেল করার কারণে আমাক কন্টেক্ট করব পারে স্ক্রিনত থাকিব নম্বর আপোনালোকে হেতু নম্বরত এটা মেসেজ দি দিব দোকানের নামটো আর এড্রেসটো আপোনালোকক হোলসেলৰ লিস্টটো পঠোৱা হ'ব ঠিক আছে তো বলক ভিডিওটো আৰম্ভ কৰো Pulling up black windows once you go down. You must be crazy if you think that I'ma slow down. Don't wanna hear it talking shit, fuck the drama. Keep it coming, I'ma send you to your mama. Mr. Whip, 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 get the guns out. Dropping bodies in the place till the sun's out. Can't fuck with this, I'm going to try. Just when the bullets fly, I'm the last one to die. আৰু অলপমান আপডেট দি দিওঁ এটো আমাৰ ব্ৰাঞ্চটো হল গণেশগুৰি আৰু আপোনালোকক যদি ইএমআইত লাগে আমাৰ এটো ব্ৰাঞ্চত ইএমআই সিস্টেম নাই আপোনাৰ জিও মোবাইল হয় আপোনালোকক কেছত ল'ব লাগিব ইএমআইৰ কাৰণে আমাৰ বেলেগ ব্ৰাঞ্চত কন্টাক্ট কৰিলে হ'ল ঠিক আছে আৰু কোনোবা যদি দোকানী মানুহে চাই আছে কাবাক হোলসেলিংৰ কাৰণে যদি মোবাইল লাগে আপোনালোকে কন্টাক্ট কৰিব পাৰে আপোনাৰ জাস্ট দোকানৰ নামটো আৰু লোকেশনটো আমাক মেসেজ দি WhatsAppত নম্বৰ দিয়া থাকিব তাত আপোনাক গোটেইখিনি হোলসেলৰ লিষ্টটো দিয়া হ'ব ঠিক আছে তো বলক ভিডিওটো আৰম্ভ কৰো হোলসেলিং রেট আর রিটেলিং রেট অলপমান ডিফারেন্ট থাকে কিন্তু এতিয়া যেহেতু ঈদ আহি আছে ঈদৰ অফাৰৰ কাৰণে আমি ম্যাক্সিমাম মোবাইল হোলসেলিং রেটত ওলোৱাৰ চেষ্টা কৰিম যেনেকা নরমাল এটা কাস্টমাৰো বেনিফিট হয় এটা মোবাইল ললেও আপোনালোকে হোলসেলিং রেটত পাব এটো আপোনাৰ অফাৰটো থাকিব 7 জুন ঈদলৈকে ঠিক আছে যোনদিনা ভিডিও শুট কৰিছো এদিনৰ পৰা ষ্টাৰ্ট হ'ব তো বলক ষ্টাৰ্টিং কৰি দিও আপোনাৰ আইফোনৰ পৰা আইফোন এসি 2020 ঠিক আছে মোৰ তাত দুটা পিস আছে এটা রেড কালার এটা ব্ল্যাক কালার আছে দুটাই 64 জিবি স্টোরেজ হয় ঠিক আছে একো ইস্যু নাপাব গোটেইখিনি অরিজিনাল হয় একো রিপেয়ার হোৱা নাই ঠিক আছে এটো আপুনি পাই যাব মাত্ৰ 8500 টকাত পিছত হৈ গল আইফোন 11 Pro Max আপোনাৰ এটো হল 256 জিবি স্টোরেজ ব্যাটারি হেলথটো চাব আপুনি 87 এটো পাই যাব মাত্ৰ 19500 টকাত যিমানো কৈ আছো গোটেইখিনি অফাৰৰে কৈ আছো ঠিক আছে তাতকে ৰেট কম নহব এটো একদম ফাইনাল ৰেট হয় আইফোন এক্সআর গোটেইখিনি উঠাই কিনে নেদেখাও আইফোন এক্সআর চাব পাৰে 64 জিবি যিমান আছে সব ব্যাটারি হেলথ 80 ৰ ওপৰতে আছে এটো পাই যাব আপুনি এক্সআর 64 জিবি মাত্ৰ 12500 টকাত আইফোন 11 ৰ লাইনআপ চাব পাৰে আছে 128 জিবি আছে 64 জিবি আছে 64 জিবি আইফোন 11 আপুনি পাই যাব মাত্ৰ 15500 টকাত আৰু 128 জিবি টো পাই যাব আপুনি 16500 টকাত এবোৰ গাইস নন ওয়ারেন্টি হয় ঠিক আছে নন ওয়ারেন্টি আৰু ওয়ারেন্টি থাকা মোবাইল কেটা আমাৰ বেলেগ ব্ৰাঞ্চত থাকে তথাপিও আপোনাক শপৰ পৰা অলপমান দিনৰ কাৰণে ওয়ারেন্টি দিয়া হয় এক মাহৰ ওচৰত ওয়ারেন্টি পাই যাব 15 দিনৰ পৰা এক মাহ ওয়ারেন্টি থাকে পিছত হৈ গল আইফোন 12 Pro গোটেই কেটা ব্যাটারি হেল আপুনি 85 প্লাসে পাব 12 Pro আপোনাৰ 128 জিবি টো আপুনি পাই যাব মাত্ৰ 30000 টকাত আৰু 256 জিবি টো পাই যাব আপুনি 32000 টকাত কন্ডিশন এনেকা নহয় আপুনি ওয়ারেন্টি নাই বুলি কিনে বহুত স্ক্ৰেচ থাকিব কন্ডিশন লাইক ব্র্যান্ড নিউ আৰু এটো প্রপার ইউজ মোবাইল হয় ঠিক আছে ওয়ান হ্যান্ড ইউজ হয় সিঙ্গল হ্যান্ড ইউজ হয় তো বলক পিছত হৈ গল আইফোন 12 মোৰ তাত 64 জিবি দুই পিস আছে এটো আপুনি পাই যাব মাত্ৰ 21000 টকাত এটা 12ত অফার দি দিও এটো অলপমান বডিত দাগি আছে আপুনি চাব পাৰে এটো অলপমান দাগি আছে কিন্তু টেনশন নলব বাকি গিতে গোটেই কেটা ঠিক আছে এটো পাই যাব আপুনি মাত্ৰ 18000 টকাত আই কেনে লৈ যাওক আইফোন 14 হৈ গল 256 জিবি স্টোরেজ এটো আপুনি পাই যাব 33000 টকাত 33000 আইফোন 12 মিনি 64 জিবি স্টোরেজ হয় এটো পাই যাব মাত্ৰ 18000 টকাত পিছত হৈ গল আপোনাৰ আইফোন 14 Pro Max 512 জিবি স্টোরেজ হয় এটো আপুনি পাই যাব 62000 ত পিছত আইফোন 13 Pro Max দুই পিস আছে আই কেনে লৈ যাওক এটো পাই যাব মাত্ৰ 46000 ত আইফোন 13 হৈ গল এবোৰ নন ওয়ারেন্টি হয়গে ঠিক আছে 13 পাই যাব আপুনি মাত্ৰ 28000 টকাত আই কেনে লৈ যাওক দুই পিস আছে আৰু ওয়ারেন্টি থাকা যদি লাগে এটো আপুনি পাই যাব 32000 টকাত পিছত আইফোন 13 Pro 128 জিবি এটো পাই যাব 43000 ত স্ক্রিনশট মাৰি আই কেনে লৈ যাব এটো 13 Pro 256 জিবি স্টোরেজ হৈ গল এটো আপুনি পাই যাব 46000 ত
ঠিক আছে। বাকি আইফোন আপোনাৰ 15 Pro এটাও আছে, বক্সৰ লগত আছে, দেখাই দিওঁ যেহেতু আইফোনৰ গোটেইখিনি লাইন আপ কোৱাৰ চেষ্টা কৰিম। 15 Pro 88% বেটেৰী, অৰিজিনেল বক্স পাই যাব, অৰিজিনেল চাৰ্জাৰ পাই যাব, কণ্ডিশ্যন লাইক ব্ৰেণ্ড নিউ। এইটো আপুনি পাই যাব 72,000ত। পিছত 11ৰো আছে বক্সত, ৰেট অলমষ্ট সেমে থাকিব, ডিফাৰেন্স নাথাকে। ঠিক আছে, তো বলক এতিয়া এণ্ড্ৰইডৰ ষ্টাৰ্ট কৰোঁ। এণ্ড্ৰইডত আপুনি চেমচাং হৈ গ'ল, ওৱান প্লাছ হৈ গ'ল, IQ, ৰিয়েলমি গোটেইখিনি হেণ্ডছেটে পাই যাব। এণ্ড্ৰইডত আপোনাৰ 5G মোবাইল, যিহেতু ইয়াতে গোটেইখিনি 5G আছে, 5G মোবাইল আপুনি পাই যাব এণ্ড্ৰইডত মাত্ৰ 6,500ৰ পৰা। ঠিক আছে, ভিডিঅ'টো এণ্ডলৈকে চাব। চেমচাং M14 5G, 4GB ৰেম, 128GB ষ্ট'ৰেজ, এইটো পাই যাব আপুনি মাত্ৰ 7,200 টকাত। M32 5G, 6GB ৰেম, 128GB ষ্ট'ৰেজ, 7,500ত পাই যাব। M34 5G, 6GB ৰেম, 128GB ষ্ট'ৰেজ, 8,000ত পাই যাব। F23 5G, 6GB ৰেম, 128GB ষ্ট'ৰেজ, এইটো পাই যাব মাত্ৰ 7,200 টকাত। M33 6GB ৰেম, 128GB ষ্ট'ৰেজ, 8,000ত পাই যাব। চেমচাং A14 5G, 4GB ৰেম, 64GB ষ্ট'ৰেজ, 7,000 টকাত পাই যাব। A34 5G, এইটো অলপমান লেটেষ্ট মডেল হয়, এইটো পাই যাব 11,000ত। চেমচাং S20 FE 5G, এইটো পাই যাব 11,500 টকাত। A74 5G চেমচাঙৰ Oppo A74 5G 9,000ত পাই যাব। A53s 5G, এইটো আপুনি পাই যাব 9,000ত। চেমচাং F21 Pro, এইটো পাই যাব 8,500ত। F19 Pro Plus 5G, এইটো পাই যাব 8,500ত। Reno 8GB ৰেম, 128GB ষ্ট'ৰেজ, কণ্ডিশ্যন লাইক ব্ৰেণ্ড নিউ পাব, এটা স্ক্ৰেচ বিচাৰিব নোৱাৰিব। এইটো পাই যাব মাত্ৰ 12,000 টকাত। পিছত Reno 7 হৈ গ'ল, 8GB ৰেম, 256GB ষ্ট'ৰেজ, 11,000ত পাই যাব। ওৱান প্লাছত আহি যাওক, OnePlus Nord CE 3 Lite, এইটো আপুনি পাই যাব মাত্ৰ 10,500 টকাত। 9RT পাই যাব আপুনি 14,000 টকাত। OnePlus 8T পাই যাব আপুনি 12,500 টকাত। OnePlus 8 পাই যাব আপুনি 13,000ত। Nord CE 5G OnePlusৰ 8GB ৰেম, 128GB ষ্ট'ৰেজ, 9,000ত পাই যাব মাত্ৰ। গাইজ এইবোৰ বহুত কমকে কৈ আছো, হোলচেলিং ৰেট, কিছুমান হোলচেলিং ৰেটৰ পৰাও কমত কৈ আছো, কিয় ষ্টকবোৰ ক্লিয়াৰ কৰি আছো। OnePlus Nord হৈ গ'ল, 8GB ৰেম, 128GB ষ্ট'ৰেজ, এইটো পাই যাব মাত্ৰ 10,000 টকাত। 12GB ৰেম, 256GB ষ্ট'ৰেজ, 11,500 পাব। Nord CE 2 5G 10,500। Google Pixel 6a, এইটো পাই যাব মাত্ৰ 14,000 টকাত। আৰু 7A টো পাই যাব আপুনি মাত্ৰ 15,500 টকাত। 5G পিছত ৰিয়েলমি আহি যাব, ৰিয়েলমি GT Neo 2 5G, এইটো আপুনি পাই যাব মাত্ৰ 11,000 টকাত। GT মাষ্টাৰ এডিশ্যন, এইটো গেমিং ফোন হয়, এইটো পাই যাব মাত্ৰ 10,500 টকা। পিছত এইটো আপোনাৰ ৰিয়েলমি নাৰ্জো 30 Pro 5G হয়, 8GB 128, এইটো আপুনি পাই যাব 8,500 টকাত। নাৰ্জো 30 5G, এইটো আপুনি পাই যাব মাত্ৰ 7,500 টকাত। ৰিয়েলমি 10 Pro 5G, 6GB 128, এইটো পাই যাব 9,500 টকা। ৰিয়েলমি 8S 5G, 8GB 128, এইটো পাই যাব মাত্ৰ 8,000 টকাত। ৰিয়েলমি X7 Max 5G, এইটো 12GB ৰেম, 256GB ষ্ট'ৰেজ, গেমিং ফোন হয়, এইটো পাই যাব মাত্ৰ 10,500 টকাত। Vivo Y56 একদম নতুন মডেল হয়, 8GB ৰেম, 128GB ষ্ট'ৰেজ, এইটো পাই যাব আপুনি 10,500 টকাত। Vivo X60 Pro কাৰ্ভ ডিছপ্লে হয়, আপুনি এইটো টেম্পাৰ লগোৱা আছে, এইটো 12GB ৰেম হয়, 256GB ষ্ট'ৰেজ হয়, গেমিং ফোন হয়, এইটো পাই যাব মাত্ৰ 16,500 টকাত। Vivo T1 5G, 4GB ৰেম, 128GB ষ্ট'ৰেজ, এইটো পাই যাব 7,500 টকাত। পিছত আপোনাৰ 5G ফোন আপোনাৰ অলপমান কম বাজেটৰ হৈ গ'ল, Infinix Hot 20 5G, এইটো আপোনাৰ 6GB ৰেম হয়, 128GB ষ্ট'ৰেজ, 6,800 পাই যাব। ইয়াৰে 8GB ৰেমৰ লগত পাই যাব আপুনি মাত্ৰ 7,000, 8GB ৰেম, 128GB ষ্ট'ৰেজ। Moto G 5G, 6GB ৰেম, 128GB ষ্ট'ৰেজ, এইটো আপুনি পাই যাব 6,500 টকাত। Moto G52, এইটো 4G মোবাইল হয়, 6GB ৰেম হয়, 128GB ষ্ট'ৰেজ হয়, এইটো পাই যাব মাত্ৰ 5,500 টকাত। ঠিক আছে, বাকী ডিছপ্লে কোৱালিটি সব অৰিজিনেল হয়, এইবোৰ যিমানো চাই আছে। Moto G62 5G, এইটো অলপমান ব্ৰেণ্ড আছে মোবাইল, 6GB 128GB ষ্ট'ৰেজ, 6,500। Moto G51 5G, 6,500, 4GB ৰেম, 64GB ষ্ট'ৰেজ। Redmi Note 10T 5G, এইটো আপুনি পাই যাব মাত্ৰ 7,000 টকাত। Redmi Note 11 Pro Plus 5G, এইটো আপুনি পাই যাব মাত্ৰ 9,500 টকাত। 11X 5G, এইটো আপুনি পাই যাব 9,500কে। Redmi 13C পাই যাব, এইটো আপুনি 7,200 টকাত। Redmi 11T 5G, এইটো পাই যাব 8,500 টকাত। Redmi Note 12 5G, এইটো অলপমান ব্ৰেণ্ড আছে, এইটো পাই যাব মাত্ৰ 7,000 টকাত। আহি কেনে লৈ যাওক, যোনেও আহি ফাৰ্ষ্ট টাইম লৈ যায়কে। পিছত আপোনাৰ পক'ৰ চিৰিজ হৈ গ'ল, Poco M4 5G, এইটো আপুনি পাই যাব মাত্ৰ 7,000 টকাত। 4GB 64, 128টো আপুনি 500 বেছি আহিব, মানে 7,500 টকাত।
পিছত Poco M3 Pro 5G হৈ গ'ল, এইটো 4GB 64GB ষ্ট'ৰেজ 7000 পাই যাব। Poco M6 Pro 5G এইটো অলপমান বেণ্ড আছে, 6GB RAM 128GB ষ্ট'ৰেজৰ লগত পাব, এইটো মাত্ৰ 6500 কৰি দিম, আহি কিনে লৈ যাওক, এক পিছে আছে। IQ Z3 5G 6GB 128 128 দুটাই আছে, দুটাৰ দাম সেম কৰি দিম মাত্ৰ 8000 টকাত, যোনে আহি কিনে লৈ যায়। IQ Z6 5G 6GB 128GB ষ্ট'ৰেজ এইটো 7500। IQ Z6 Pro 5G এইটো গেমিং ফোন হয়, 9500 পাই যাব। বাকী বক্সৰ হতেও বহুতখিনি মোবাইল আছে, গোটেইখিনি কোৱাটো পচিবল নহ'ব, আপুনি এইবোৰ চাব পাৰে যিমান। এইটো হৈ গ'ল আপোনাৰ Redmi 9 Power 6GB 128GB ষ্ট'ৰেজ 5500 পাই যাব। Note 11 Pro Plus সেম ৰেটে হয়, খালি 500 বেছি হৈ যাব বক্সৰ হতে যোনটো আছে। পিছত আহি গ'ল আপোনাৰ MI 10i 5G হয়, 6GB 128GB 9500 পাই যাব। বক্স চাৰ্জাৰ গোটেইখিনি আছে। Vivo Y28 5G এইটো আপুনি পাই যাব মাত্ৰ 9500 টকাত। বাকী আপোনাৰ এইবোৰ আছে 4G, ইয়াতে OnePlus 11 এটা হৈ গ'ল, অৰিজিনেল বক্স, অৰিজিনেল চাৰ্জাৰ, ঠিক আছে, পুৰা কণ্ডিশ্যন লাইক ব্ৰেণ্ড নিউ। অৰিজিনেল চাৰ্জাৰ যোনটো আপোনাৰ 80 ৱাট আহে, বাকী আপুনি কণ্ডিশ্যন চাব পাৰে। অৰিজিনেল বক্স পাই যাব, এইটো পাই যাব মাত্ৰ আপুনি 22000 টকাত, ঠিক আছে। আৰু এটা OnePlusৰ মোবাইল আছে আপোনাৰ OnePlus 9R হৈ গ'ল, 9Rও আপুনি সেম কণ্ডিশ্যন, পুৰা কণ্ডিশ্যন লাইক ব্ৰেণ্ড নিউ, অৰিজিনেল চাৰ্জাৰ, অৰিজিনেল বক্স, এটা স্ক্ৰেচ বিচাৰি নাপাওঁ, 8GB 128 এইটো আপুনি পাই যাব মাত্ৰ 15000 টকাত। বাকী আপোনাৰ 4G মোবাইলো বহুতখিনি আছে, যিটোৰ দাম কমিছে, তো 4G আপুনি চাব পাৰে ইয়াতে। 4G ষ্টাৰ্টিং ৰেট আপুনি পাই যাব মাত্ৰ 3600 টকাত। আৰু 4G মোবাইল আপোনালোকে যদি ল'ব খোজে 2GB ৰেমৰ পৰা ষ্টাৰ্টিং আছে, ঠিক আছে, বলক আমি আৰম্ভ কৰি দিওঁ। এইটো আপোনাৰ Realme C2 হৈ গ'ল, এইটো আপুনি পাই যাব 3600 টকাত। Realme C11 পাই যাব আপুনি 4000 টকাত। এইটো আপোনাৰ অনাৰ হয়, অনাৰ প্লে, এইটো অফাৰত দি দিম, 6GB RAM 128GB ষ্ট'ৰেজ 4000 টকাত। ইনফিনিক্স হট 10 প্লে এইটো অফাৰত কৰি দিম 3800 টকাত, 4GB RAM 64GB ষ্ট'ৰেজৰ লগত। টেকনো প'বা এইটো আপুনি পাই যাব 4800, 6000 mAh বেটেৰী। মোটো G32 8GB RAM 128GB ষ্ট'ৰেজ 5500 কৰি দিম। পিছত আপোনাৰ Pixel 3 আছে, একদম ধুনীয়া কেমেৰা কোৱালিটি, আহি কেনে লৈ যাওক, এইটো কৰি দিম মাত্ৰ 6500 টকাত, গোটেইখিনি অৰিজিনেল আছে। পিছত Pixel 4 আছে, এইটো অলপমান বেটেৰীটো ফুলা আছে, আপুনি এইটো কমত পাই যাব বেটেৰীটো ফুলাৰ কাৰণে। 6GB RAM 128GB ষ্ট'ৰেজ এইটো পাই যাব মাত্ৰ 6000 টকাত। এনে আমি এইটো 8500 9000ত বিক্ৰী কৰিছিলোঁ। Poco F1 2 পিচ আছে, এতিয়া আপুনি লৈ যাব পাৰে 6GB RAM 128GB ষ্ট'ৰেজ 5000 টকাত। Poco M3 পাই যাব আপুনি 6GB 128GB 5500 টকাত। পিছত আপোনাৰ আৰু 4G মোবাইল আপুনি পাই যাব, ভিভ'ৰ আছে, ভিভ'ৰ আপোনাৰ T1 4G হৈ গ'ল, এইটো আপুনি পাই যাব, অলপমান স্ক্ৰেচ আছে, 6000 টকাত। Vivo V20 AC হৈ গ'ল, এইটো আপুনি পাই যাব 7000 টকাত, অলপমান আহিব আৰু ডিছকাউণ্ট কৰি দিম। Vivo T1 এইটো সেম হয়, 4G হয়, 4128, এইটো কৰি দিম 6000 টকাত। Vivo Y21A এইটো কৰি দিম 5500 টকাত। Vivo Y12S এইটো আপুনি 5000ত পাই যাব। Y16 পাই যাব আপুনি 5000 টকাত। Vivo Y31 2021 6GB 128 এইটো কৰি দিম মাত্ৰ 5000 টকাত, ভিডিঅ'ৰ কাৰণে এইটো ডিছকাউণ্ট কৰি দিছোঁ। Vivo S1 Pro 8GB RAM 128GB ষ্ট'ৰেজ 6000 টকাত পাই যাব। Samsung A23 8GB RAM 128GB ষ্ট'ৰেজ এইটো পাই যাব মাত্ৰ 7000 টকাত। Samsung M13 পাই যাব 5000, M21 পাই যাব আপুনি 5500 টকাত। Samsung F22 পাই যাব 4GB 64 4500 টকাত। F41 6GB 128GB ষ্ট'ৰেজ এইটোও পাই যাব 4500। Oppo A53 এইটো আপুনি পাই যাব 5500 টকাত। Oppo F19 স্ক্ৰীনত ফিংগাৰপ্ৰিণ্ট আছে, 6GB RAM 128GB ষ্ট'ৰেজ এইটো পাই যাব মাত্ৰ 7000 টকাত। A96 এইটো বহুত দিনৰ পৰা ফাঁচি আছে, 6GB RAM 128GB ষ্ট'ৰেজৰ লগত, এইটো আপোনাক কৰি দিম মাত্ৰ 5000 টকাত, আহি কেনে লৈ যাওক, এক পিছে আছে। বাকী আপোনাৰ MIৰ হৈ গ'ল, MIৰো 4G মোবাইল আছে, MI 4G Redmi Y3 3800 পাই যাব। Redmi 8A Dual হৈ গ'ল আপোনাৰ 3GB 2GB গোটেইখিনি আছে। 2GBটো আপোনাৰ থাকিব 3800 টকা, 3GBটো পাব আপুনি 4000 টকাত। Redmi 9 হৈ গ'ল 5000ত পাই যাব, 4GB 64GB ষ্ট'ৰেজ। Redmi A2 MI A2 4GB RAM 64 এইটো 4000ত পাই যাব। Redmi 9A পাই যাব আপুনি 3800 টকাত মাত্ৰ। Note 7 Pro 4GB RAM 64GB 664 4800, 464 4600। Redmi Note 8 6GB RAM 128GB ষ্ট'ৰেজ এইটো আপুনি পাই যাব মাত্ৰ 5400 টকাত। Note 9 Pro Max এইটো আপুনি পাই যাব 5500 টকাত। Note 9 Pro পাই যাব 5300 টকাত। Redmi 11 Prime এইটো আপুনি পাই যাব মাত্ৰ 5500 টকাত। এইটো আপোনাৰ 500 বেছি হৈ যাব, 6120। Redmi 10 Prime, Redmi 10 এটা অফাৰত দি দিওঁ, এইটো আহি কেনে লৈ যাওক মাত্ৰ 5000 টকাত। Redmi 12C হৈ গ'ল, এইটো আপুনি পাই যাব 5500 টকাত, ঠিক আছে।
বলক এতিয়া অলপমান ৰিয়েলমিৰ হৈ গ'ল, যোনবোৰ কম দামৰ আছে এইবোৰ চাব পাৰে আপুনি। বহুতখিনি কণ্ডিশ্যন ভাল হয়, চব ডিছপ্লে অৰিজিনেল। ৰিয়েলমি XT হৈ গ'ল, এইটো আপুনি পাই যাব মাত্ৰ 6500 টকাত। নাৰ্জো 50 4GB ৰেম 128GB ষ্ট'ৰেজ 5500 টকাত পাই যাব। পিছত আপোনাৰ নাৰ্জো 20 Pro 6GB ৰেম 64GB ষ্ট'ৰেজ, দুটা কালাৰ আছে, এটা ব্লেকতো আছে। এইটো আপুনি পাই যাব মাত্ৰ 5500 টকাত। আহি কেনে লৈ যাওক, 6GB ৰেম 64GB ষ্ট'ৰেজ। ৰিয়েলমি C53 নতুন মডেল 5500 পাই যাব, 4GB ৰেম 128GB ষ্ট'ৰেজ। C35 এইটো পাই যাব 6000। ৰিয়েলমি 10 পাই যাব 6500। নাৰ্জো 50 4GB ৰেম 64GB ষ্ট'ৰেজ 5000 পাই যাব। ৰিয়েলমি C30s এইটো পাই যাব 5500। C25Y পাই যাব 5500। C21Y পাই যাব আপুনি 4800 টকাত মাত্ৰ, 3GB ৰেম 32GB ষ্ট'ৰেজৰ লগত। আৰু ডিছকাউণ্ট হৈ যাব আপোনাৰ 4500 মানত পাই যাব। পিছত এইবোৰ যিমান চাই আছে গোটেইখিনি ডিছপ্লে চেঞ্জ আছে, আপুনি প্ৰাইচকেইটা চাব পাৰে। যিমানো ৰেট দি আছে এইটো ডিছকাউণ্ট হৈ যাব। বাকী যদি সৰু সুৰা ইছ্যু থাকে এইবোৰ পিছফালে ষ্টিকাৰত লেখা থাকিব। ডিছপ্লে চেঞ্জকেইটা মোবাইলত গোটেইকেইটাত ৰেট লেখা আছে, বাকী যিমান অৰিজিনেল ডিছপ্লে আছে সেইবোৰত ৰেট লেখা নাথাকে। বাকী উইণ্ড'জৰ লেপটপ বহুতখিনি আহিছিল, এতিয়া আপুনি চাব পাৰে বিক্ৰী হ'ল। অলম'ষ্ট 22 পিচমান আহিছিল, এতিয়া আপোনাৰ 9 পিচৰ ওচৰত আছে। তো উইণ্ড'জৰ লেপটপ আপুনি ষ্টাৰ্টিং ৰেট মাত্ৰ 12,000ৰ পৰা পাই যাব। HP Lenovo কোম্পানীৰ আছে, ঠিক আছে। বাকী এইটো আমাৰ যোনটো ভিডিঅ' শ্বুট কৰিছোঁ গণেশগুৰি ব্ৰাঞ্চত হয়, যিমান আছে কণ্টেক্ট কৰিব।